Hello students. So, আমি জানো practicals are a very important part of your life and 11 and 12th thought chemistry bina practical is something like at a ship without a rudder. English and chemistry mixing kori disu. Okay. So aji ami start korbo goi aso titration. We are starting live in concert. Why? Kyo ami live start korbo goi aso? Because we need to know ki exactly reactions bilak hoy keneke, redox titrations hoy keneke, and plus আমি যে ভিডিওটো দিলু বহুত স্টুডেন্টসে খুলে স্যার এপাক পারিলে ন লাইভ কৰি দেখাই দিও মনত ৰুৱা নাই পাহৰি গলো 4 মাহ আগত কৰিলো হেতু অলপ দিগদাৰি হয় হয়নে পাহৰি যোৱা যায় সো মই লাইভ তোমালোকক গুটেকেজনকে গুটেখিনি এক্সপেৰিমেন্টটো কৰি দেখাম তাৰ কাৰণে লেটস কাম টু आवर বেসিক ইনস্ট্ৰুমেন্টস উই আর গোইং টু স্টার্ট আ টাইট্রেশন অফ KMnO4 potassium permanganate যাৰ কালার কি হয় পার্পল কালার যাৰ কালার কি হয় পার্পল কালার এই পার্পল কালার বা ভায়োলেট মই অলপ কালার ব্লাইন্ডনেস বুলি ভাবিব পাৰা দেই পার্পল আৰু ভায়োলেটৰ মাজত বৰ বিশেষ ডিফাৰেন্স নাপাও বাট টেকনিক্যালি ইটস পার্পল এন্ড এই পার্পল কালার টু সলিউশন টু লগত আমি এটা টাইট্রেশন কৰিম against what more salt solution more salt is FeSO4.NH4 whole 2 SO4.6H2O so 6H2O kyo it pani nohoy water of crystallization so let's come aji amar experimentor video ami use koriba goi asu bahut important burette belak etu amar titration ot sobose important bostu hoy burette to kyo important janane কারণ বিউরেটৰ হেতুৱে বস্তু থাকে যদি আমি নাজানো মানে আননোন হৈ থাকে তো ফিক্সিং পয়েন্টৰ কৰা আগত এটো আমাৰ বিউৰেট হয় দিস ইজ আওয়ার পিপেট ওকে পিপেটটো আমি সাক আউট কৰিম এটা ফ্লুইড বা লিকুইড ইন আদার ওয়ার্ডস আর হে লিকুইডটো আমি কনিক্যাল ফ্লাস্কত থম এন্ড वगैरह वगैरह सब कर लेंगे दिस इज माय कनिकल फ्लास्क कनिकल फ्लास्क तो देखिसला कोन निस्ता शेप काने कनिकल फ्लास्क বুলি কয় two important reagents that I would like to show you all এটা পার্পল কালার্ড মানে কালার্ড সলিউশনস আর এটা নন কালার্ড কি হয় কিনা ও স্যার কি হয় এটু কি হয় KMnO4 পটাশিয়াম পারম্যাঙ্গানেট আর এটু কি হয় মোর সল্ট না এটো তো আমার अगेंस्ट টাইট্রেশন কৰিম মানে আমি সাম কি এও জিকিব নে এও জিকিব যেতিয়া এও জিকিব তে কালার টু কালারলেস পৰা পিঙ্ক লৈ যাব সিস্টেম টু কালারলেস পৰা পিঙ্ক লৈ যাব কেতিয়া যেটা KMnO4 জিকি যাব স্যার আপনি গেনে গম পাম শুনা এটো যে তোমাৰ সলিউশন লৈছো এটো হল কমপ্লিটলি মোর সল্ট সলিউশন ঠিক আছে এটো মই প্ৰিপেয়াৰ কৰি আনিছো বা প্ৰিপেয়াৰ কৰিছো ইনফেক্ট ক'বলৈ গলে এই প্ৰিপেয়াৰ কৰা মোর সল্ট সলিউশন টু লগত সবতছে ইম্পর্টেন্ট বস্তু ফ্যাক্টর কি জানানে আই প্ৰিপেয়াৰড ইট মোৰ এটা স্ট্যান্ডার্ড কনসেন্ট্রেশন আছে যেটো মই জানা বস্তুটো আমি তলত কনিক্যাল ফ্লাস্কত দিম তে মই এতিয়া ডাইৰেক্টলি পুট কৰি দিম হেনেকে পুট কৰিব নোৱাৰি হেনেকে পুট কৰিলে তোমাৰ এক্সটাৰ্নালে ডাইৰেক্টলি ধৰি দিব হ তুমি কেনেকে ধৰিলা হে তাৰ কাৰণে আমি প্ৰথম ইউজ কৰিব লাগিব এখেত বৰ জালা বস্তু হয় বহুত জালা বস্তু কিন্তু এটো দি আমি ডাইৰেক্টলি উলাব পাৰিম ঠিক আছে সো হোৱাট উই উড লাইক টু ডু ইজ দ্যাট প্ৰথমতে এটো আমাৰ পিপেট হয় পাইপৰ নিচিনা আমি সাক আউট কৰিম ফ্লুইডটো আৰু এতিয়া মই ইয়াৰ পৰা লৈ প্ৰথম মই ৰিন্স কৰিম ৰিন্স কিয় কৰো যাতে এই পিপেটটোৰ ভিতৰত যদি ওয়াটাৰ থাকে বা বেলেগ বস্তু যদি থাকে তাৰ কনসেন্ট্ৰেশনস খিনি ওয়াইপ আউট হৈ যায় সাফা হৈ যায় নেক্সট আমাৰ কনসেন্ট্ৰেশনটো ডাইলুট নহয় যাতে তো মই অলপ টানিম ও স্যার কেনেকে টানিলে হেতু ইস্যু নহয় the forefinger is important not the thumb pressure point or বেলেগ থাকে থাম্বৰ forefinger is more important so আমি টানিবা ভালকে সোয়া মোৰ পজিশন সু মই এনেকে টানি আছো ওকে হল নেকি হৈ গল ও স্যার পৰি গল নেকি পৰি যাব তুমি এৰি দিলে পাৰি যাব কমপ্লিটলি তুমি ইয়াৰ পৰা যদি এৰি দিয়া তুমি কমপ্লিটলি পৰি যাব তো আমি কি কৰিব লাগিব আমি সাক আউট কৰিব লাগিব আৰু আমি সাবলৈ গলে এই যে তুমি মাৰ্কটো দেখিছা এই মাৰ্কটো বহুত ইম্পৰ্টেন্ট এই পাতলা আছে এটা মাৰ্ক দেখিছা এইখিনি এই 25 ml এই যে 25 লিখা আছে এই 25 ml টো এইখিনি মাৰ্ক কৰি দিয়ে কোনে কইলে মাৰ্কটো সাৰে কইলে নেকি সাৰে নাই কৰাও জুতো কোম্পানীয়ে বনাইছে হি অলৰেডি মাৰ্ক কৰি লৈছে ঠিক আছে সো নাও মই পুল আউট কৰিম এতিয়া এতিয়া চোৱা ভালকে চাবলৈ গলে এই মাৰ্কটোৰ অলপ ওপৰত আছে
এতিয়া প্ৰেক্টিকেলি স্পিকিং আমি কি কৰিব লাগিব আমি ইয়াৰ আপাৰ মেনিস্কাছহে আছে তলৰ মেনিস্কাছত আছে আপাৰ মেনিস্কাছটো আমি ইউজ কৰোঁ ফৰ নন কালাৰ্ড সলিউশনছ যাৰ কালাৰ্ড আছে যেনে কেএমএল4 যেটা বনাম তেতিয়া মই আপাৰ মেনিস্কাছ ইউজ কৰিম কিন্তু এতিয়া চোৱা এই তলৰ এটা কাৰ্ভ আছে দেখিছা সৰু কাৰ্ভ এই সৰু কাৰ্ভটো ইউজ কৰিম লোৱাৰ পইণ্টত লাগিবলৈ এই পইণ্টত মাৰ্ক কৰিবলৈ যেতিয়া আমি কি ধৰণৰ সলিউশন ইউজ কৰোঁ নন কালাৰ্ড সলিউশনছ ইউজ কৰোঁ নন কালাৰ্ড সলিউশনছৰ কাৰণে আমি লোৱাৰ মেনিস্কাছটো ইউজ কৰিম তো মই এটা লাহে লাহে এনেকৈ মেনেজ কৰিম ন যাতে এটা ড্ৰপ পৰি যায় বাছ এটা পাৰফেক্টলি চোৱা লোৱাৰ মেনিস্কাছ ইন পইণ্ট হ'ল পইণ্টত হোৱা পাছত এতিয়া আমি এইটো কনিকেল ফ্লাক্স ল'লোঁ আমি এনেকৈ ছাইডত দিম again wrong কিয় সাইডত দিলে যদি ওয়ালত লাগি যায় তেতিয়া ৰিঅ্যাকশনত পাৰ্টিসিপেট কৰিব নেকি পারফেক্ট আনসার পাবা নেকি নোপোৱা তো তুমি হেকলে কি কৰিব লাগিব এই যে তুমি সাফা কৰা কনিকেল ফ্লাক্সটো আছে এই সাফা কৰা কনিকেল ফ্লাক্সটো আছে এটো ৰিঞ্জ নকৰে ওকে এটো কিটাও তোমাৰ ৰিঞ্জ নকৰে তুমি এক্স্যাক্টলি আনি প্লে ইয়াত মাজত এই দিম দেখিছানে এটো কমপ্লিট মই এৰি আছো মই একো নাই কৰা তুমি চাইছানে একদম ভলিউমটো কমি গৈ আছে দেখিছা নাই মাজত দি আছো পুৰা একদম ধুনিয়াকে কনসেন্ট্ৰেশনটো বাঢ়ি আছে হয়নে অলপ তলত দেখিছা নাই ভালকৈ চোৱাচোন এই তলত 2 ড্ৰপ মান থাকি গ'ল আমি কি কৰিম অকমান বেকা কৰি ল'ম আৰু এনেকে দি দিলো আমাৰ ডান সো আৱাৰ কনিকেল ফ্লাস্ক ইজ ৰেডি এতিয়া মই সাধাৰণতে লেবত আমি যে কনিকেল ফ্লাস্ক পালো ইয়াৰ তলত কি আছে এতিয়া মোৰ সল্ট আছে তেখেতৰ কালাৰটো কি কালাৰলেছ তেখেতৰ কালাৰটো কি কালাৰলেছ হয়নে নহয় ওকে এটা আমি কালারলেস বা ট্রান্সপারেন্ট জিয়ে নোকোৱা লাগিলে তাকে টক্কৰ দিম নহয় ইয়াক টক্কৰ দিব লাগিব কোনে টক্কৰ দিব বটলত থকা কেএমএল4 টক্কৰ দিব নাও টক্কৰটো দিব বাট এটা ইম্পৰ্টেন্ট কথা আহিলে ইয়াত যে 25 ml আমি কেনে গম পালো পিপেটৰ পৰা সাক আউট কৰিলো ফ্লুইডটো এই বিকাৰটোৰ পৰা আমি সাক আউট কৰিলো আমি পাই গলো 25 ml অৰ কমপ্লিটলি মোৰ্স সল্ট সলিউশন এই যে মোৰ্স সল্ট সলিউশনটো পালো এটা আমি তলত থৈ দিম স্যার সোসুন ইমানকে তোমালকা ইয়াতে তোমালকে দেখিছে ইয়াতে হোয়াইট পেপার থৈছে আরে স্যার হোয়াইট পেপার কিয় থলে এনেকে মই আতৰালে কি প্ৰবলেম আছিল প্ৰবলেম আছে নেকি সোসুন ওচৰত আহা তোমালকে কি প্ৰবলেম পাইছা নেকি একোটো প্ৰবলেম নাই মই কওঁ শুনা কালাৰ চেঞ্জৰ কাৰণে বেষ্ট তলৰ ফালে কি থব লাগে হোয়াইট কাৰণ তোমাৰ ফোকাস সদায় তলত থাকিব তোমাৰ ফোকাস ওপৰত নাথাকে তোমাৰ সদায় ফোকাস তলত থাকিব তুমি ৰিডিং চাই নিমিলাবা যেটা এইটো ওপৰত থাকিব ন ষ্টুডেন্ট বেলাকৰ মেন্টালিটি থাকে ওপৰত এনেকৈ চাই থাকো এনেকৈ নহয় দেই তোমাৰ মেন্টালিটি তলত থাকিব লাগিব ঠিক আছে সো মই কনিকেল ফ্লাস্ক পাই গলো মোৰ আধা কাম হৈ গৈছে ঠিক আছে এতিয়া ইয়াত অলৰেডি অলপ মই ডাইলুট সালফিউৰিক এসিড মিক্স কৰি দিছো এই গুটে বিকাৰৰ পৰা যে লোৱা বস্তুটো অকমান ডাইলুট সালফিউৰিক এসিড ইউজ কৰি দিছো because dilute sulfuric acid will act as a catalyst to the system ঠিক আছে সো তলত মই থৈ দিলো এটা মোৰ বিউৰেট আছে বিউৰেট তলত মই যেটো বস্তু থৈছো হেটো আছে তোমাৰ মোৰসল যাৰ কনসেন্ট্ৰেশনটো জানো মই জানো m/20 হ'ব পাৰে m/40 হ'ব পাৰে বা জিয়ে নহয় কনসেন্ট্ৰেশন লগতে ভলিউমটো জানো কি ভলিউম জানো ভলিউমটো কিমান আছিল 25 ml পিপেট টু 25 ml মই তলত থৈ দিলো এটা মই বিউৰেট উঠালো বিউৰেটটো এতিয়া মই উঠালো ওকে এন্ড মই বটলৰ পৰা এটা ঢালিম প্ৰথমটো মই ৰিন্স কৰি লম ৰিন্স কৰাৰ কাৰণে মই অকমান বিউৰেটত কেএমএল4 ঢালি দিছো ঠিক আছে কেএমএল4 মই ঢালি দিছো এটা ঢালি দিলে চাবা আকৌ ষ্টপ ককটো মেইনটেইন কৰিব লাগিল ঠিক আছে তো ইয়াত মই অকমান বিউৰেট আৰু অলপ ঢালি দিছো কেএমএল4 ওকে কেএমএল4 মই ঢালি দিলো এটা মই কেএমএল4 ইয়াত সাইডত থৈছো এইটো চোৱা মই এইটো কপলে অলপ ৰিন্স কৰি লম আৰু তাৰপিছত মই ইয়াত থকা এয়াৰ গ্যাপটো নাইকিয়া কৰি দিম ঠিক আছে এই পইণ্টটো চাইছানে ইয়াত এটা এয়াৰ গ্যাপ হ'ব এই এয়াৰ গ্যাপটো মই নাইকিয়া কৰিব লাগিব এই টেম্পাৰ গ্লাছবিলাক যে থাকে টেম্পাৰ গ্লাছ জানা নাই এই মোবাইলৰ ওপৰত যে টেম্পাৰ গ্লাছটো থাকে সেই তাতেও এয়াৰ গ্যাপ হয় তো সেম প্ৰসেছত মই ইয়াত ৰিন্সিং কৰি লম ঠিক আছে আৰু মই ওয়েষ্টবিলাক বহুত বেছি নলবা বেছি খৰচা কৰিব নালাগে saving our resources of India will help always in the GDP of the country তো এটা মই এটো কমপ্লিটলি রিন্স কৰি ললো বেলেগ বস্তু নাই অকল সিস্টেম কি আছে মোৰ ইয়াত কেএমএল4 পিংকিশ কালাৰ অলপ আহিছে ওহো তলত তো পিংক হে লাগে আমাক তো ওপৰত না লাগিছিল আমাৰ পিংক তো তলত লাগিছিল স্যাৰ ওপৰত হে পিংক আছে কোনো চিন্তা কৰিব নালাগে সাৰে আকৌ কমপ্লিটলি ঢালি লব
এইটো মই ঢালি আছোঁ এইটো কালাৰ্ড সলিউশ্যন নে নন কালাৰ্ড সলিউশ্যন এইটো হ'ল তোমাৰ কালাৰ্ড সলিউশ্যন তে কালাৰ্ড সলিউশ্যনত এটা কথা আছে আপাৰ মেনিস্কাছ ল'ম নন কালাৰ্ড সলিউশ্যনত ইয়াত যেতিয়া মই মোৰ সল্ট ইউজ কৰিব গৈছিলোঁ তেতিয়া মই লোৱাৰ মেনিস্কাছ ইউজ কৰিছিলোঁ ইয়াত মই কি ইউজ কৰিম আপাৰ মেনিস্কাছ যাতে আমি দেখা পাওঁ তো লাহে লাহে মই ষ্টপ ককডাল দেখিছেনে ওচৰত আহিলে তুমি দেখা পাবা যে এই যে আছে দেখিছেনে অঁ দেখিছেনে শ্লোলি মই আপাৰ মেনিস্কাছটোক ফিক্স কৰি দিলোঁ অ'কে চ' মই আপাৰ মেনিস্কাছ তোমালোকে চালে গম পাবা এক্সেক্টলি 0 পইণ্টটো দেখিছানে এক্সেক্টলি এই 0 পইণ্টটো তোমাৰ আপাৰ মেনিস্কাছটো ফিক্স হৈ গ'ল তো কালাৰ্ড সলিউশ্যনৰ কাৰণে আমি কি ইউজ কৰোঁ আপাৰ মেনিস্কাছ লোৱাৰ মেনিস্কাছ কাৰ কাৰণে ইউজ কৰোঁ ফৰ নন কালাৰ্ড সলিউশ্যনছ ঠিক আছে এতিয়া এখাত ৰেডি 0 পৰা আমি ৰিডিং ষ্টাৰ্ট কৰিম মই এবাৰ ৰিডিং কৰি দেখাম ঠিক আছে তো এতিয়া মই ইয়াত ক্লেমডালত ফিট কৰি ল'ম ক্লেমডাল ফিট কৰি ল'লোঁ ফিট কৰাৰ পাছত এতিয়া মই কি কৰিম শুনা মোৰ নিয়ম কিছুমান আছে ওচৰলৈ আমি আহিলে আমি গম পাওঁ যে কিছুমান পইণ্টছ আছে ওপৰৰ পৰা ৰিডিংটো চাবা নেকি তুমি এনেকৈ ঘূৰাই থাকিবা নেকি এনেকৈ নহয় ইউ হেভ টু নট অবজাৰ্ভ দ্য ৰিডিং ইউ হেভ টু অবজাৰ্ভ ডাউন পইণ্ট ন এতিয়া যদি মই কম কৰিম মই সাধাৰণতে এই টাইট্ৰেশ্যনটো কৰোঁতে মই অলপ ওচৰত আনি লওঁ যাতে মোৰ চকুটো একদম তলত থাকে মোৰ চকুটো এক্সেক্টলি তলত থাকে তাতকৈ বেছি একো মোৰ চিন্তা নাই মোৰ চকুটো এক্সেক্টলি তলত থাকিব লাগিব চ' মাই কনচেনট্ৰেশ্যন ইজ নট অন দ্য ৰিডিং বাট মাই কনচেনট্ৰেশ্যন ইজ দ্য ডাউন পাৰ্ট এতিয়া মই টাইট্ৰেশ্যন ষ্টাৰ্ট কৰিম এক ড্ৰপকৈ ষ্টাৰ্ট কৰিম অলপ কষ্ট হ'ব এই কনিকেল ফ্লাক্সটো কেইটা চিষ্টেমেৰে ধৰিবা 3টা আঙুলি 1 2 and 3 এনেকৈ লৰাই থাকিবা ঠিক আছে আমি ধৰোৱা নাই এতিয়া ইউজ কৰা নাই আৰু বাকী অপজিট লেফ্ট হেণ্ড দি তুমি এইটো ধৰিবা ষ্টপ ককটো আৰু ৰিডিংটো আমি চাম ঠিক আছে ডেট ইজ দ্য বেচিক ফাণ্ডামেণ্টেল পইণ্ট লগাই দিলোঁ লেটছ ষ্টাৰ্ট দ্য জাৰ্ণি তোমালোকে চাবা এতিয়া মই এতিয়া কমপ্লিটলি ক'বলৈ গ'লে এটাকে ইউজ কৰি আছোঁ ধৈৰ্য বহুত লাগে দেই ইয়াত বহুত ধৈৰ্য লাগে বহুত ধৈৰ্য লাগে দেখিছে নাই মোৰ বস্তুটো চাইছে নাই মই এবাৰো মূৰটো ওপৰৰ ফালে উঠোৱা নাই সেইবুলি আৰু কিছুমান ষ্টুডেণ্টে কি কৰে জানা এনেকৈ থৈ থাকে সেইটো নকৰিবা দেই এইটো পাপ নকৰিবা সেইটো নহয় নিয়মেই নহয় হোৱাট ইউ হেভ টু ডু ইজ মিক্স ইট যেতিয়া তুমি মিক্স কৰি থাকিবা তুমি লাহে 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 আনচাৰ পাই থাকিবা দেখিছেনে মোৰ ফ'কাছ ইজ কমপ্লিটলি অন দ্য তলৰ ফালে চাই আছোঁ যাতে মই কালাৰটো ডিষ্টিংগুইছ কৰিব পাৰোঁ এতিয়া বহুতে সুধিব পাৰে যে ছাৰ আপুনি যে ইউজ কৰি আছে আপুনি কিয় ইউজ কৰি আছে ইমান পাৰফেক্ট পইণ্টত মই এইকাৰণে ইউজ কৰিব চেষ্টা কৰি আছোঁ কাৰণ মোক আনচাৰটো পাৰফেক্টলি লাগে মই 10 বাৰ ৰিডিং নলওঁ ঠিক আছে মই 10 বাৰ ৰিডিং নলওঁ মোৰ স্বভাৱে নাই মাজত ৰখি যাব পাৰা অলপ ভয় লাগিছে যদি ভয় গ'লে এনেকৈ সলিউশ্যনটো এনেকৈ কৰি ল'ব পাৰা আপত্তি নাই ইমান চিন্তা কৰিব নাই ঠিক আছে বাট ষ্টিল এগেইন আই উইল ষ্টাৰ্ট এণ্ড আই উইল ষ্টাৰ্ট টিল দ্য পইণ্ট আই ডোণ্ট গেট মাই পাৰফেক্ট আনচাৰ্ছ অ'কে ইট উইল টেক চাম টাইম বাট এটা কথা কি জানা এডভান্টেজ কি প্ৰথম যদি ৰিডিংটো পাই লোৱা ন সেইটো ধৈৰ্যত কৰিবা কাৰণ ফাৰ্ষ্ট ৰিডিংটো যিমান পাবা তাৰ ছেকেণ্ড এণ্ড থাৰ্ড ৰিডিঙো সিমানমান এক্সপিৰিয়েঞ্চতে পাবা ঠিক আছে নাও দিছ ইজ পেচেঞ্চ ডনচাৰৰ পেচেঞ্চ কিমান সেইটো চা মই ধৈৰ্য ৰখি আছোঁ মই যদি এক্সপেৰিমেণ্ট কৰিম বুলি ভাবিলোহেঁতেন মই ইমান নাভাবিলোহেঁতেন বুজি পাইছা নাই কথাটো মই তোমালোকৰ কাৰণে মই ধৈৰ্য ধৰি আছোঁ তোমালোকেও মোৰ লগত একেলগে মিলি আমি ধৈৰ্য ধৰিব লাগিব আমি ধৈৰ্য ধৰিব লাগিব যাতে আমাৰ এটা এটাকৈ আনচাৰ ওলাই থাকে
এতিয়া এটা কৰি আছোঁ দেখিছানে লাহে লাহে আহি আছে আহিব নাই আজি আনচাৰ আহিব নাই কোৱাচোন আজি আনচাৰ আহিব নাই আমি ক'ব নোৱাৰোঁ দেই আমি আনচাৰটো খালি ঘূৰাইহে আছোঁ লেটছ অবজাৰ্ভ আজি আমি আনচাৰ পাম নে নাই নাপালে আকৌ ভিডিঅ'টো কি হ'ব হ'বনে নাই পিংক কালাৰ টপ পাম নে নাই পাম নাপালে আমি গম পাম কিবা এটা ফেইল হ'ল কিবা এটা ভুল হ'ল ঘূৰাই আছোঁ পিংক কালাৰটো যোন যোৱা নাই চ' পাৰফেক্টলি পাতলা পিংক কালাৰ দ্য বিউটিফুল পিংক কালাৰ সলিউশ্যন জবছ ডান টাইট্ৰেশ্যন ইজ ডান তো টাইট্ৰেশ্যনৰ কাৰণে আমি এতিয়া ৰিডিং কেনেকৈ ল'ম আমি 0 পৰা ষ্টাৰ্ট কৰিলোঁ আৰু লাহে গৈ পেলাই আমি যদি একজেক্টলি দেখাব যাওঁ তো এই 14টোৰ ওচৰত আমি পাইছোঁ দেখিছানে 0 পৰা আমি ষ্টাৰ্ট কৰি আমি 14টোলৈ পাইছোঁ চ' ফাৰ্ষ্ট ৰিডিংটো তুমি 14 ml লিখিবা এতিয়া মই যদি তোমাক এটা লাইভ আকৌ এবাৰ কৰি দেখাওঁ তো তোমালোকে গম পাবা যে এইটো অলমষ্ট নেক্সট আনচাৰটো তোমাৰ 27 বা 28 মানৰ ওচৰত পাবা এতিয়া আনসাৰটো 50তকৈ কম পাইছা নে 50তকৈ বেছি পাইছা বা ক'বলৈ গ'লে 20 আধাটো কৰি লওঁ 25তকৈ কম পাইছা নে 25তকৈ বেছি পাইছা যদি 25তকৈ তুমি কম পাইছা এই ৰিডিংটো কিমান পালা 14 তা আৰু এবাৰ কৰিব পাৰা কিন্তু 25তকৈ বেছি পালে তুমি আৰু এবাৰ কৰিব নোৱাৰা কিয় জানানে টোটেল আছে কিমান 50 এবাৰ 25 নহ'ব তেতিয়া আকৌ তুমি 0 পৰা KMNO4 ষ্টাৰ্ট কৰিব লাগিব চ' ইয়াত আমি ৰিডিং পালোঁ ভলিউম অফ KMNO4 পালোঁ মোলাৰিটি ল'ম মোলাৰিটিটো আমি মাল্টিপ্লাই কৰিম এণ্ড ওৱান্স উই need the formula is m1v1 equals to m2v2 then আমি যদি মোলাৰিটি ইয়াৰ আননোন সলিউশ্যন চাবা দেই আননোন সলিউশ্যন যিটো নাজানো তাৰ কাৰণেহে ৰিডিং লৈছোঁ যিটো জানো তাৰ কাৰণে মই ৰিডিং লোৱা নাই ঠিক আছে আৰু যদি পাৰফেক্টলি আনচাৰ বিচাৰা মই চাবা হা এইটো থাকিব লাগিব এইটো মেইনটেইন চ' মই চোৱা এই মাত্ৰ দেখিছা তুমি কালাৰ আৰু একবাৰ ড্ৰৰ পাছত একে পালা মই বহুত ঘূৰাই থাকিম আৰু চেঞ্জ নহয় কিন্তু এতিয়া ছাৰ বহুত বেছি দি দিলে কি হ'ব বেছি ফাষ্টত কৰিলে কি হ'ব এইটো চাবা বেছি ফাষ্টত কৰিলে কি হ'ব জানানে এইটো এনেকুৱা কালাৰ হৈ যাব তেতিয়া আনচাৰ নোলায় তেতিয়া আনচাৰ এক্সটাৰ্নেলাইজে ক'ব যে তুমি এইটো মিছা কৰিছা পাৰফেক্ট আনচাৰ পোৱা নাই আকৌ এবাৰ কৰা বুলি ক'ব চ' আমি এইটোও গম পালোঁ যে বেছি স্পীডত কৰিব নাপায় টাইট্ৰেশ্যনটো লাহে লাহে প্ৰথম ৰিডিংটো কমচে কম লাহে লাহে কৰে ঠিক আছে চ' আই হোপ everyone has liked the first practical video in Assam অসমীয়াৰ গোটেই সিমান ষ্টুডেণ্টছ আছে গোটেইকেইজনৰ কাৰণে মই ফাৰ্ষ্ট প্ৰেক্টিকেল ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ এণ্ড শ্ল'লি প্ৰত্যেকটা ৰিয়াকশ্যন কেমিষ্ট্ৰিত 11 and 12ত যিমান ৰিয়াকশ্যন আছে চবৰে প্ৰেক্টিকেল ভিডিঅ' কৰি দেখাম till then do not forget to like share subscribe with Born with Don thank you